এটো এটা গুকাত মিছা কথা প্ৰকৃতার্থত 2016 চনৰ পৰাই আমাৰ বিদ্যালয়ত স্মার্ট ক্লাছৰুম আমি ইন্ট্ৰডিউচ কৰা আৰম্ভ কৰিছো প্ৰথম পৰ্যায়ত আদৰ্শ বিদ্যালয় ইয়াৰ পাছত ডিব্ৰুগড় জিলাত ইন্দো আমেৰিকান সোসাইটি তেওঁলোকে ডিব্ৰুগড় জিলাত কিছু সংখ্যক প্ৰায় 80খনমান বিদ্যালয়ত তেওঁলোকে স্মার্ট ক্লাছৰুমৰ ইকুইপমেণ্টছ দিছিলে আৰু হেহতিয়াকে তেওঁলোকে ইন্দো আমেৰিকান জি ফ্ৰেণ্ডশ্বিপ সোসাইটি আছে এই সোসাইটিয়ে চৰাইদেউ আৰু শিৱসাগৰ জিলাত 14খন নে 15খন বিদ্যালয়ত তেওঁলোকে এই ডিজিটেল ডিভাইচ প্ৰদান কৰিছে তাৰে এখনত গৈ পেলে মানে এইটো ৰখতে নাম থোৱা বুলি কয় অসমত আৰু ৰখতে নাম থোৱা বা লোকৰ পিঠাৰে বিহু পতা বুলি কয় বেলেগে কৰা কামটোকে গৈ সেইটো মোৰ কাম বুলি বা মই কৰিছোঁ বুলি তেখেতে জহাইছে প্ৰকৃতাৰ্থত তেনেকুৱা প্ৰকৃতাৰ্থত ফিতাটো বিধায়কে য'ত ত'ত কাটিব পাৰে তো ফিতা কটাটো একো ডাঙৰ কথা নহয় মই ক'ৰবাত কৰা কাম বা অন্য চৰকাৰৰ কৰা কাম বিধায়কে গৈ ফিতা কাটিবও পাৰে তাত কোনো আপত্তি নাই কিন্তু ঘটনাটো হ'ল যে চৰকাৰে প্ৰথম এইখন গোকাত মিছা কথাটো হ'ল এইটো যে তেওঁলোকে পষ্টত লিখিছে যে অসমৰ প্ৰথমখন মানে স্মাৰ্ট ক্লাছৰুমৰ বিদ্যালয় তেখেতে কৰিছে সেইটো গোকাত মিছা কথা 2016 চনৰ পৰা আমি কৰি আহিছোঁ আৰু এইবছৰ আমি প্ৰায় 3000 মানে 200খন নে 300খন বিদ্যালয়ত আমি স্মাৰ্ট ক্লাছৰুম ডিভাইচ আমি প্ৰদান কৰিম মিছা কথা এইটো হাস্যকৰ এইটো ৰসতে নাম থোৱা বুলি কয় কিছুমান আমাৰ ঢেৰ আছে এনেকুৱা নপতা ফুকন বুলি কয় লোকৰ পিঠাৰে বিহু পথা বুলি কয় তো তেনেকুৱা এটা কথা এতিয়া আমি গম পাম এতিয়া আমাৰ যিহেতু শিক্ষা সেইটো অহা বছৰটো আমি লগে লগে গম পাই যাম এইবছৰ আমি যি তথ্য ল'ব লাগিব ইউডাইচৰ পৰা তথ্য ল'ব লাগিব বা আমাৰ এতিয়া এই শিক্ষা সেতুটো যেতিয়া ফাংচনিং হৈ যাব আমি তাৰ পৰাই গম পাম এইটো এটা গোকাত মিছা কথা প্ৰকৃতাৰ্থত 2016 চনৰ পৰাই আমাৰ বিদ্যালয়ত স্মাৰ্ট ক্লাছৰুম আমি ইন্ট্ৰডিউচ কৰা আৰম্ভ কৰিছোঁ প্ৰথম পৰ্যায়ত আদৰ্শ বিদ্যালয় ইয়াৰ পাছত ডিব্ৰুগড় জিলাত ইন্দো আমেৰিকান সোসাইটি তেওঁলোকে ডিব্ৰুগড় জিলাত কিছু সংখ্যক প্ৰায় 80খনমান বিদ্যালয়ত তেওঁলোকে স্মাৰ্ট ক্লাছৰুমৰ ইকুইপমেণ্টছ দিছিলে আৰু শেহতীয়াকে তেওঁলোকে ইন্দো আমেৰিকান যি ফ্ৰেণ্ডশ্বিপ সোসাইটি আছে এই সোসাইটিয়ে চৰাইদেউ আৰু শিৱসাগৰ জিলাত 14খন নে 15খন বিদ্যালয়ত তেওঁলোকে এই ডিজিটেল ডিভাইচ প্ৰদান কৰিছে তাৰে এখনত গৈ পেলে মানে এইটো ৰখতে নাম থোৱা বুলি কয় অসমত আৰু ৰখতে নাম থোৱা বা লোকৰ পিঠাৰে বিহু পতা বুলি কয় বেলেগে কৰা কামটোকে গৈ সেইটো মোৰ কাম বুলি বা মই কৰিছোঁ বুলি তেখেতে জহাইছে প্ৰকৃতাৰ্থত তেনেকুৱা প্ৰকৃতাৰ্থত ফিতাটো বিধায়কে য'ত ত'ত কাটিব পাৰে তো ফিতা কটাটো একো ডাঙৰ কথা নহয় মই ক'ৰবাত কৰা কাম বা অন্য চৰকাৰৰ কৰা কাম বিধায়কে গৈ ফিতা কাটিবও পাৰে তাত কোনো আপত্তি নাই কিন্তু ঘটনাটো হ'ল যে চৰকাৰে প্ৰথম এইখন গোকাত মিছা কথাটো হ'ল এইটো যে তেওঁলোকে পষ্টত লিখিছে যে অসমৰ প্ৰথমখন মানে স্মাৰ্ট ক্লাছৰুমৰ বিদ্যালয় তেখেতে কৰিছে সেইটো গোকাত মিছা কথা 2016 চনৰ পৰা আমি কৰি আহিছোঁ আৰু এইবছৰ আমি প্ৰায় 3000 মানে 200খন নে 300খন বিদ্যালয়ত আমি স্মাৰ্ট ক্লাছৰুম ডিভাইচ আমি প্ৰদান কৰিম মিছা কথা এইটো হাস্যকৰ এইটো ৰসতে নাম থোৱা বুলি কয় কিছুমান আমাৰ ঢেৰ আছে এনেকুৱা নপতা ফুকন বুলি কয় লোকৰ পিঠাৰে বিহু পথা বুলি কয় তো তেনেকুৱা এটা কথা এতিয়া আমি গম পাম এতিয়া আমাৰ যিহেতু শিক্ষা সেতু অহা বছৰটো আমি লগে লগে গম পাই যাম এইবছৰ আমি যি তথ্য ল'ব লাগিব ইউডাইচৰ পৰা তথ্য ল'ব লাগিব বা আমাৰ এতিয়া এই শিক্ষা সেতুটো যেতিয়া ফাংচনিং হৈ যাব আমি তাৰ পৰাই গম পাম